বলো সেই লাইটা কিজনী সিহঁতৰ হবা পা আমি আহিছো তাৰপিছত দিম বলো সিহঁতৰ বস্তু আচ্ছা আচ্ছা মই দাখন হবা পা হেল্ল' হেল্ল' 1 2 3 1 2 3 হেল্ল' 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 মাইক টেষ্টিং 1 2 3 অ'কে ফাইন টাটা বাই বাই আৰু ৰাইজ হাই হেল্ল' নমস্কাৰ গুৱাহাটী সঁচাই বহুত পৰিষ্কাৰ বুলি ভাবিছে নেকি এতিয়া আহি পালোঁ গীতা মন্দিৰ আমাৰ আছামিজ মিক্সাৰ ভূখণ্ডাৰ এৰিয়াখিনি মানে কথাটো হ'ল যে মোৰ এজনী ছাবস্ক্ৰাইবাৰ নামটো হ'ল লিজা তাই মোৰ কাৰণে এটা গিফ্ট বনাইছে মানে বহুত দিনৰ পৰা কৈ আছিলে বিকাশ দা আপুনি এইটো ছাইড আহিলে গিফ্টটো লৈ যাব চ' আজি সেইটো গিফ্টটো ল'ব গৈ আছোঁ আৰু গিফ্টটো মানে মানে আচৰিত গিফ্ট আৰু মানে এনেকুৱা গিফ্ট মানে যোনে যোনে বনাব নোৱাৰে মানে অলপ টেলেণ্ট থকা মানুহবিলাকে এনেকুৱা ধৰণৰ গিফ্ট বনাব পাৰে আপোনালোকক নিশ্চয় অলপমান পিছত দেখাবলৈ চেষ্টা কৰি আছোঁ ৰাই চাই পালোঁ এতিয়া নাৰাংগী তিনিআলি এতিয়া যাব লাগিব এইফালে পপিতৰা ফালে যাব লাগিব নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাইজ মায়ঙৰ ফালে গৈ আছোঁ একদম গম পাই আপোনালোকে মায়ং বুলি ক'লে যোনে যোনে আমাৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকক কওঁ যে আই এম বিকাশ গঢ়ি থাকোঁ মই ভাল পাওঁ কৰি এনজয় আৰু ব'লক এতিয়া আমি যাত্ৰালৈ আৰম্ভ কৰোঁ নাৰাংগী পাৰ কৰি আহি অলপমান আমি আগত আহি ইয়াতে ধুনীয়াকৈ আমি খানা খাই আছোঁ ৰাতিপুৱাৰ আহাৰ আৰু এইফালে কংকন আহিলে আৰু এইফালে আছে বিজেকে ভাই এইফালে আছে আমাৰ বিজেকে ভাই বিজেকে ব্লগ চেনেলটো আপোনালোকে চাব ডিছক্ৰিপশ্যনত ইয়াৰ চেনেলৰ লিংকটো আছে বঢ়িয়া বঢ়িয়া ভিডিঅ' বনায় আৰু ইয়াৰ চেনেলত গৈ কিনে কমেণ্টত কি দিব লাগে আপোনালোকে জানেই মই নকওঁ বঢ়িয়া ইয়াৰ চেনেল ছাবস্ক্ৰাইব কৰিব চাব মোৰ চেনেলটো হে দোস্ত আমি খাই লৈ আহি গ'লোঁ কাৰণ লাগিছিল আমাৰ ভোক মস্ত এতিয়া মই চলাই আছোঁ আমাৰ কংকন ভাইৰ খুচিখন এইখন চলাই এতিয়া গৈ আছোঁ ধুনীয়াকৈ কলং নদী কলং নদী ৰাইজ চাওক এইটো আমি আহি পালোঁ এতিয়া কলং নদী ৱা ৱা চ' বিউটিফুল অ' হো হো চাওক ৰাইজ কি ধুনীয়া ৰখিবা নেকি অলপ অ'কে আৰু মই শুনামতে বহুত আগতে বোলে মায়ঙত এনেকুৱা হয় যে মাছ এক পোৱা আধা কিলো কিনি লৈ যায় বজাৰত আধা কিলো কিনি লৈ গ'ল ঘৰত গৈ চাই যে এক পোৱা আছে এনেকুৱা মই শুনা পাইছোঁ মানে আগতে আৰু অদ্ভুত অদ্ভুত বহুত কাহিনী আপোনালোকে যদি মায়ঙৰ কথা জানে নিশ্চয় গম পায়ে আগতে কেনেকুৱা খাতানাক খাতানাক মানে যাদু চাদু হৈছিল মায়ং মায়ানগৰী কিন্তু এতিয়া সেইবোৰ নাই এতিয়া কমি গৈছে আহিব লাগিব হাও ইহঁতে কি কৰি আছে ইয়াতে হাও অ ভাই কি কৰিছে কি কৰিছে ইয়াতে উঠি ভাল লাগছে ভাল লাগছে আচ্ছা ৰজা মায়ংকৰলৈকে যাম ৰাইজ আমি ৰজা মায়ঙৰ পৰা এতিয়া কলেজ ৰোডৰ ফালে এনেকৈ গৈ আছোঁ ৰাইজ বেটেৰী চেঞ্জ কৰি ল'লোঁ গোপুৰত মানে কি হয় বেটেৰীটো বহুত যাই থাকে সোনকালে সোনকালে গোপুৰ এতিয়া চেঞ্জ কৰিলোঁ ফোন আহিছে টাপকৈ মাৰি দিবা ছোৱালী যাব আমি অলপ বেছি আগুৱাই গৈছিলোঁ ৰাইজ আকৌ এতিয়া ঘূৰি কিনে ৰিটাৰ্ণ হৈ আছোঁ তাই ফোন কৰিছিলে কৈছে আপোনালোকে বেছি আগুৱাই গ'ল বুলি আগত এইফালে পাই গ'লোঁ এইটো অ'কে ৰাইজ আমি আহি পালোঁ এতিয়া লিজাহঁতৰ ঘৰ এইফালে লিজা এইটো পোহৰ আহিব অলপমান এইপিনি লিজা লিজাহঁতৰ ঘৰত আহি পালোঁ এতিয়া আমি অলপমান চাহ পানী খাই লিজাই আমাক ইয়াৰে ওচৰে পাজৰে ধুনীয়া ধুনীয়া ঠাই দেখাব লৈ যাব তাৰপিছত আহি গিফ্টটো ল'ম স্পেচিয়েল গিফ্টটো তুমি ডি এছ এল আৰ ডি এছ এল আৰ যিমান গোপুৰ নকোৱালিটি চাবা অকে মই নাথাকাতে আমি আহি আছোঁ ৰাইজ লিজাহঁতৰ ঘৰৰ পৰা ওলালোঁ এতিয়া আমি অলপমান লিজাহঁতৰ আশে পাশে অলপমান ফুৰিম এতিয়া তাৰপিছত ফাৰ্ষ্ট আমি ক'ত যাম ক'ত যাম লিজা ফাৰ্ষ্ট চনকা অ'কে আমি ফাৰ্ষ্ট এতিয়া গৈ আছোঁ চনকা তাতে কি আছে মানে শিলালিপি অ'কে আমি এতিয়া চনকাৰ শিলালিপিলৈ গৈ আছোঁ এই হ'ল শিলালিপি এতিয়া আমি ইয়াতে বাইকখন ৰাখিম আৰু ধুনীয়াকৈ ও হো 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 এইবোৰ ঠাই চা কিমান আহোঁ এইপিনি সোমোৱাই নহয় এইবোৰ দাই এক্সপ্ল'ৰে হোৱা নাই হয় নেকি তুমিও দেখা নাই নেকি সেইখিনি আপোনালোকে দেখা পাইছে চাওক কিমান ধুনীয়া এটা সুন্দৰ পৰিৱেশ আৰু ইয়াতে মানে কি আছে আপোনালোকে এইবিলাক ডাঙৰ ডাঙৰ শিলবিলাক যে আছে আগৰ দিনত আপোনালোকে গমেই পায় শিলত লিখিছিলে পুৰণা আদিম যুগৰ মানুহবিলাকে চ' এতিয়াও মানে আছে মানে এনেকুৱা শিল কিছুমান এইটো য'ত শিলত কিছুমান কিবা কিবি লেখা আছে আৰু লগতে এই চেয়াৰকেইটা এইটো কি বুলি কয় এইটো চফা টাইপ ন এইটো কি বুলি কয় চফা চফাটো ইমান কিউট লাগিছে হাতো হেলমেট চাওক ৰাইজ কিমান ধুনীয়া এটা কিউট লাগিছে এইটো ৱাও এটা এটা চ' চ' এইটো ইয়াতে এটা ফটো উঠিব লাগিব ধুনীয়া দেখা পাইছে এইটো শিল চুব পাৰিম ন চুব পাৰিম প্ৰব্লেম নাই আপোনালোকে যোনে দেখা পাইছে সেইখিনি চিধা চিধি আচ আচকৈ আছে যে এইবোৰ গোটেইখিনি এনেকৈ লিখিছে লেখা আছে ইয়াতে এইবিলাক লেখা আছে আপোনাৰ কিবা কিবি এইটো কিবা কিবি লেখা আছে কিন্তু এইবিলাক এতিয়া মানে বহুত দিন হৈ গ'লতো বহুত বছৰ হোৱাৰ কাৰণে বস্তুটো এতিয়া ঢাক খাই গৈছে লেখাবিলাক ইমান এটা স্পষ্টভাৱে গম নাপায় কিন্তু লেখা আছে
এটু গম পাই কিন্তু কি লেখা আছে হেতু গম না পাই এটা আৰু এটা কথা জনা যে এই যন্ত খিলালিপিটো দেখা পিছে আপোনাক এতে বুড়া মায়ংত থকা যন্ত এটা খিলাল দেখিছে এছিয়াৰ ভিতৰত সকলোতকৈ ডাঙৰ খিলালিপি এছিয়াৰ ভিতৰত ভাবক কিমান ডাঙৰ বস্তু আমাৰ ইয়াতে গুৱাহাটীৰ ওচৰতে বুড়া মায়ংত আছে এছিয়াত নাই মানে ইমান ডাঙৰ খিলত ইমান ধুনীয়াকৈ লিখিছে খিলালিপি এছিয়াৰ ভিতৰত নাই এইটো সবতকৈ ডাঙৰ মানে হয়নে আৰু আছে বহুত জেগাত কিন্তু সবতকৈ ডাঙৰ হ'ল এইটো দাদা এজন আছে দাদা আপোনাৰ নামটো মোৰ নামটো ৰূপেশ্বৰ কোঁৱৰ ৰূপেশ্বৰ দাদা ইয়াৰে ন এইখিনি অঁ দাদাৰ পৰা এটা বস্তু গম পালোঁ যে এছিয়াৰ যোনটো মই ডাঙৰ বুলি ক'লোঁ সেইটো মানে দীঘতমটো দীঘতম এছিয়াৰ ভিতৰত এইটো দীঘতম লেখা যোনটো লিখিছে মানে এইটো দীঘলকৈ যোনটো লিখিছে এছিয়াৰ ভিতৰত সকলোতকৈ ডাঙৰ আৰু আপোনাৰ এইটো ইয়াতে আছে কিমান কেইটাৰ পৰা আছে বস্তুটো এইটো এঘাৰৰ পৰা বাৰশ শতিকাৰ এঘাৰশ পৰা বাৰশ শতিকাৰ পৰা এতিয়ালৈকে আছে বস্তুটো ন ধুনীয়াকৈ সংৰক্ষণ কৰি ইয়াতে ৰখা হৈছে আৰু ইয়াতে আহিব কাৰণে আপোনাৰ কোনো ধৰণৰ টিকেট চিকেট নালাগে ডাইৰেক্ট আহিলেই হ'ল আছে আপোনালোকে ইয়াতে আহি কিনে একদম যেন লেতেৰা চেতেৰা নকৰে মই য'তে যাওঁ এইটো কথাটো কওঁ যে আমাৰ ইমান ধুনীয়া ধুনীয়া ঠাই কিছুমান ঠাইত আমি যাওঁ বহুতখিনি লেতেৰা কৰি থৈ দিয়ে আপোনালোকে ইয়াতে আহিলে ধুনীয়াকৈ নিজৰ ভাবি কিনে আহিব এনজয় কৰিব আৰু যাব খালি লেতেৰা নকৰিব ইফালে চনকা ইক' কেম্প আছে ইফালে আৰু ইফালে আমি এতিয়া গৈছোঁ ইয়াতে কি কানাই কি কানাই বৰশী বোৱা শিল চাব যাম আৰু কিবাকিবি বহুত আছে আৰু এইপিনে এটা সৰু দলং আছে অলপ যোৱা ৰিক্সি হ'ব চাগে ইফালে তথাপিতো চাৰিচকীয়া এখন গৈছে আমাৰ আগত আমি এবাৰ যাব চেষ্টা কৰিম পাৰিম চাগে যাব যাব পাৰিম ন খুৰা অঁ পাৰিম বোলে তুমি তুমি নালাগে নামিব নামা নালাগে বহি থাকা পৰিলে পৰিবা আৰু কি আছে মোবাইলটো ভালকৈ ল'বা খালি মোবাইলটো পৰিব বঢ়িয়া আহি গ'লো ইউ কমলাজ গৌ আহি গ'লো বঢ়িয়া সিহঁতে অহা নাই বিজে সিহঁতে আহিছা আহিছা বা পাৰা মানে ল'ৰা ৰাইজ ক'ত আহি পালোঁ বিশ্বাস হোৱা নাই ৱাহ এইফালে চাওক ব্ৰহ্মপুত্ৰ অ' মাই গড আপোনালোকে ৰাইট চাইডত দেখা পাইছে পুৰা ব্ৰহ্মপুত্ৰ পানী একদম আকাশত চাপি আহিছে একদম ব্ৰহ্মপুত্ৰৰ কাষে পাৰে পাৰে গৈ আছোঁ আৰু এই বস্তুটোৰ কাৰণে মই এইটো চাইডত আহিছিলোঁ এই বস্তুটো চাওক ৰাইজ এইটো চাওক এটা অদ্ভুত এই ডাঙৰ শিল ৰাইজ চাওক কেনেকুৱা ধৰণৰ দুটা শিল অ' মাই গড আপোনালোকৰ দুটা মস্ত মস্ত শিল আৰু শিলৰ মাজেদি ধুনীয়াকৈ আমি এতিয়া ভিতৰৰ ফালে এনেকৈ সোমাই গৈছোঁ চাওক যাওঁতে আৰু ভালকৈ দেখাই আছোঁ এইপিনে চাওক ৰাইজ এইটো শিলৰ মাজত কেনেকুৱা দেখাত এনেকুৱা লাগে যে একো নাই ৰাস্তাই নাই এইটো ৰিটাৰ্ণ হৈ আছোঁ এইটো চাওক অ' এইটো কিন্তু আল্টিমেট লাগিছে এইটো এইটো আৰু আগৰ পুৰণা মানুহবিলাকে কোৱা মতে ন এই যোনটো আপোনালোকে শিল দেখা পালে যোনটোৰ মাজেদি আমি এনেকৈ আহিলোঁ এই শিলটোৰ ওপৰত এইটো দেখা পাইছে য'ত এই ওপৰতে আমাৰ ভগৱান শ্ৰীকৃষ্ণই ইয়াতে ধুনীয়াকৈ এইখিনি ঠাইত বৰশী বাইছিল বহুত বস্তু দেখাওঁ এইপিনে শিলৰ ধুনীয়া শিলতে দেখা পাইছে উঠি যাওঁ আৰু এইখন হ'ল এইটো হ'ল ব্ৰহ্মপুত্ৰ আৰু ব্ৰহ্মপুত্ৰ সেইটো পাৰে আপোনালোকে দেখা পাইছে সেইটো পাৰে আছে মঙলদৈ এইফালে দাদা এটা ট্ৰেক্টৰ লৈ গৈছিল দাদা যাব পাৰিম ন ঘৰ আগলৈকে উঠি যাওঁ এইফালে অ'কে দাদা আৰু এইখিনি জেগাতে মোৰ গোপ্ৰ চাউণ্ডটো কিয় নাহিল মই নাজানো মই এইখিনি জেগাত কৈছিলোঁ যে আপোনালোকে যোনটো মোৰ হাতত এইটো বস্তুটো দেখা পাই আছিলে গোপ্ৰ এইটো মিডিয়া মোড বুলি কৈ এইটো হেলমেটত লগাই কিনে গোপ্ৰ ফিটিং কৰিব লাগে এই বস্তুটো মই ইয়াৰ আগৰ ক্লিপ যোনটো আপোনালোকে দেখা পালে ট্ৰেক্টৰত উঠিছিলোঁ সেই ট্ৰেক্টৰত উঠোঁতে এই বস্তুটো মোৰ পকেটৰ পৰা পৰি গৈছিল আৰু পকেটত পৰাৰ পিছত আমি সেই ৰাস্তাটো তিনি চাৰি পাকমান ঘূৰিছিলোঁ আৰু বিজেকেহঁতক মই সেই ট্ৰেক্টৰৰ পিছফালে পিছফালে যাবও দিছিলোঁ বহুত দূৰলৈকে সেই বস্তুটো মানে হৰাই গৈছিল আৰু মোৰ বহুত টেনশ্যন হৈ গৈছিল মানে এইটো দামো আছিলে 6,200 টকা মই ভাবিছিলোঁ আৰু নতুনকৈ কিনিছিলোঁ মই ভাবিছিলোঁ ৰাম ট্ৰেক্টৰত উঠিবৰ কাৰণে মোৰ 6,000 টকা এটা গ'ল মোৰ মন চন বহুত বেয়া লাগিছিল তাৰপিছত আমি এইখিনি বিচাৰি আছিলোঁ তাৰপিছত বাকীখিনি ক্লিপ আপোনালোকে চাই লওক আৰু এই ৰাস্তাটোতে আমি দুই পাক তিনি পাক মাৰিলোঁ এই বস্তুটো বিচাৰি বিচাৰি নাপালোঁ লাষ্টত এই আইতা এগৰাকী কি বুলি ধন্যবাদ দিম আইতা এগৰাকী নাম ক'ৰ পৰা আহিছে আইতা আপুনি নাম ধৰি আহিছিলে হয় এই নাম ধৰি ধৰি আহিছিলে আৰু আইতাই এই বস্তুটো পাইছিলে মানে কোন হিচাপত পাইছিলে আইতা আপুনি এই ইয়াতে পাইছোঁ এইখিনি হঁতত আচ্ছা আচ্ছা এই ইয়াত পাইছোঁ কাষত পৰি আছে পৰি আছিলে ন
পুরা মোর মানে মন চন অকমানটা মানে ভাল লাগিছিল মই এইটো বস্তু কিনিছিল রে নতুনকে এইটো মানে ইয়াতে লগোৱা কভার টাইপ হয় এইটো ক্যামেরার মানে বহুত বেছি ভাল লাগিছে আর আইতা আজি পালে বস্তুটো পাই আমাক রখালে বাইকে কি বিচাৰি আছে খুদিলে আমাক দিলে বস্তুটো আর আইতাক মই এইটো এটা দিছো আপনা আপনি এইটো আপনাক এটা হেই বলি দিছো হ্যাঁ ঠিক আছে লব এইটো বস্তু মই একেবে পা মই তো অন্য হলি মই কাখত পা মই ভাবিছো কি এইটো বস্তু হব নেকি মই না জানো বাপা হ্যাঁ তারপর মই কাকত করি আছে বুটালি আনিছো বুটালি আনিছো বুটালি আনি মই কিনি এইখিনি এইখিনি পরিছে এই কাৰণ তো অকমান পেলে আচ্ছা আচ্ছা তারপর মই কি কৰিছো এই বস্তুটো হয় নেকি সিহঁতৰ নেকি তারপর মই ভাবিছো কি নাই মই হেৰি কৰো বস্তুটো লৈ যাওঁ লৈ যাওঁ লৈ যায় মই বোলো সেই লৰাকেইটাই কিজানি সিহঁতৰ হবা পাই আমি আহিছো তাৰপিছত দিম বোলো সিহঁতৰ বস্তু আচ্ছা আচ্ছা মই নাখো নহয় বাপা বহুত বেছি ভাল লাগিল আপুনি মই তেনেকুৱা মানুহ নহয় মই সত্যগুণীয়া মানুহ বাছা না না বহুত বেছি ভাল লাগিছে আপুনি বস্তু ৰাখি কিনে আমাক নিজে মাত দিলে আপোনাক এটা আশীৰ্বাদ দিব মই আকৌ কৃষ্ণ প্ৰভু মই সত্যগুণীয়া মানুহ বাছা আপোনাৰ এটা এটা আচ্ছা আচ্ছা বঢ়িয়া বঢ়িয়া আমি মানে ফুৰিব আহিছোঁ আমি ভিডিঅ' বনাওঁ ইউটিউবত ভাল লাগিল মোৰ অকণমান তাৰমানে ভাবিছিলোঁ মই এইটো বস্তুটো গ'ল মোৰ 6,000 টকা এটা মাৰা গ'ল আমি মানে এইটো ৰাস্তাত 2-3 পাক ঘূৰিছিলোঁ বস্তুটো বিচাৰি কিনে আকৌ মই ভাবিছিলোঁ যোনখন ট্ৰেক্টৰত উঠিছিলোঁ বিজে কাৰ্ডত কৈছিলোঁ তোমালোকে ট্ৰেক্টৰৰ সেইফালে যোৱা বিচাৰি মই ৰাস্তাত লাহে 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 চাই চাই যাই থাকিম আইতাই লাষ্টত মাত দিলে আমি এতিয়া ফুৰি চুৰি আহিলোঁ এতিয়া আমি লিজাহঁতৰ ঘৰতে ভাত আমাৰ কাৰণে ভাত বনাইছে দুপৰীয়া আমি নালাগে নালাগে কৈছিলোঁ তথাপিতো বহুতখিনি কিবাকিবি বনাইছে লিজাৰ মায়ে আৰু আমি এইখিনি খাই গুৱাহাটীলৈ ওলাই যাম তাৰ আগতে জিঅ'ৰ কাৰণে আহিছিলোঁ মানে লিজাই মোৰ কাৰণে এটা ধুনীয়া গিফ্ট এটা বনাইছিলে আৰু সেই গিফ্টটো এতিয়া মই আপোনালোকৰ ওচৰত দেখাম আহা লিজা লৈ আহা গিফ্টটো লৈ আহা এইটো আপোনালোকে দেখা পাইছে গিফ্টটো ইমান বেছি ভাল লাগিছে মই কি বুলি ক'ম কি বুলি ধন্যবাদ দিম লিজাক মই ভাষা নাই ধন্যবাদ দিবলৈ আপোনালোকে চাওক ইমান ধুনীয়াকৈ ডিজাইনত বনাইছে আৰু চবতকৈ ইম্পৰ্টেণ্ট পাৰ্টটো হ'ল এইটো আপোনালোকে দেখা পাইছে আছেনে আহি আছে ফেমত এইটো যোনটো আপোনালোকে দেখা পাইছে এইটো কঁঠালৰ পাত হয় আৰু কঁঠালৰ পাতত ধুনীয়াকৈ লিজাই বিলেতেৰে কাটিছে ন বিলেতেৰে কাটি কাটি মোৰ নামটো এনেকৈ ধুনীয়াকৈ লিখিছে বিকাশ বুলি আৰু এইপিনে এইখিনি গোটেই নিজে বনাইছে ন ঘৰতে আৰু এইখিনি দেখা পাইছে এইপিনে গোলাপ ফুল দি ধুনীয়াকৈ বস্তুটো ধুনীয়াকৈ বনাইছে মানে তুমি এইটো কিমান টাইম লাগিছে বনাওঁতে প্ৰথমতে বনাওঁতে 3-4 দিন লাগিছে তাৰপিছত অভ্যাস কৰি কৰি 5-10টামান পাত বেয়া হৈছে ইমানখিনি মৰম দিয়াৰ বাবে আপোনালোকে বহুত মৰম কৰে মই গম পাওঁ আৰু এইখিনি মৰম আৰু সঁহাৰিৰ বাবে মই আজি ইমানখিনি আহি পাইছোঁ আপোনালোকৰ মৰম আৰু ভাল পোৱাৰ বাবে বহুত বেছি ধন্যবাদ আৰু স্পেচিয়েলি লিজাক বহুত বেছি ধন্যবাদ এইটো আৰু বাকীখিনি এইটো কেনেকৈ বনাইছে এইটো মই ইয়াক গ্লুগান দি বনাইছো এয়া হৈছে পেপাৰ কালাৰিং পেপাৰ আৰু মণিকুটি এইটো এনেকৈ জেনেৰেল কাগজ আৰু এই যোনটো পাতটো যে বনাইছে এই পাতটো কেনেকৈ বনাইছে কেনেকৈ কাটি কাটি বনাইছে লিজাৰ চেনেলত ভিডিঅ' এটা আছে ডেছক্ৰিপশ্যনত এই যোনটো ভিডিঅ'টো বনাইছে সেই ভিডিঅ'টোৰ লিংকটো আছে আপোনালোকে গৈ তাই ভিডিঅ'টো চাব আৰু অলপমান মৰম দিব ধন্যবাদ বনাইছা এই চাওক কি ধুনীয়াকৈ 3D হেৰি বনাইছে লিজাই 3D বনাইছে এইটো চাওক কিমান ধুনীয়াকৈ বনাইছে ধুনীয়া লাগিছে এইটোতো বঢ়িয়া লাগিছে এইটো আৰু কি বনাইছে এটা কিমান ধুনীয়াকৈ বনাইছে আৰু এইপিনে এইটো বস্তুটো মোৰ ভাল লাগিছে ঝুলনাটো কি ধুনীয়াকৈ বনাইছে এইটো কিহেদি বনাইছে এইটো এইটো হৈছে বাতৰি কাকত দিন ভিতৰত কি দিছা ভিতৰত ভিতৰত বাতৰি কিনা কিনা যেন লাগে এইটো কি ধুনীয়া কিনা যেন লাগে কিন্তু এইটো কিনা নহয় তাই বনাইছে এইকেইটা বনাইছে চাওক কি ধুনীয়া একদম বনাইছে এই ইমজিটো বনাইছে ধুনীয়া লাগিছে মইনা মইনা ভাত খালা নাই বাবু ভাত খালা রাইস আমার এইফালে খানা পুরা রেডি এইপিনে চক মাছে দি ঔটেঙা আর এইপিনে মাংস জেগে এনেকা পুরা এটা আমার এটা আহার আমি দুপুরিয়া গ্রহণ করিম আইতা এইটো আইতার নামটো কই দাও আইতা এটা হল গোপন নামটো হল খারদা গোপন নাম তো আচ্ছা সুভাগী শ্রীমতী সুভাগী দেবী তারপর আহিলো এটা আমি গুৱাহাটীলৈ যাওঁ আন্ডার হওয়ার আগে ভাবিলো ইয়াতে রাস্তাতে ব্লগটো এন্ড করে যাও আর মূল লগত আজি যাত্রাত আছিলে আজির মানে হিট আছিলে কঙ্কন ভাই এইফালে বিজেকে ভাই আজিলৈ ইয়াতে রাখিছো লগ পাম নতুন ভিডিওলৈ নতুন দাদা বাই বাই সব মানুহবিলাকে কাম বন এৰি ফুৰি মানে কামত ওলাই আহিছে সকলোৱে যাওক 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 লেডিজ ড্ৰাইভাৰ ভাই মাৰ খাব লাগিব কেইটা দেখিছে ৰাইজ গুৱাহাটীত কি যাম
বাট মই খাই ভাল পাও আম।